নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। আজি মই বনাব ওলাইছোঁ আটা আৰু আলুৰ এবিধ নাস্তা। ইয়াতে মই দুটা আলু বইল কৰি লৈছোঁ। এতিয়া মই আলুখিনি মিহি কৰি লৈছোঁ ভালদৰে। মিহি হৈ গ'ল, এতিয়া মই ইয়াতে চাহখোৱা কাপেৰে একাপ আটা দিছোঁ, কাটি লোৱা পিঁয়াজ এটা দিছোঁ, সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু অকণমান জলকীয়া গুড়ি দিছোঁ। আপোনালোকে কেঁচা জলকীয়াও দিব পাৰে। এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া মই ইয়াতে অলপ অলপকৈ পানী দি এইখিনি ভালদৰে মঠি লওঁ। এইখিনি মঠি হৈ গ'ল। এনেদৰে মই বনাই ল'ম গোটেইকেইটা। এয়া গোটেইকেইটা বনাই ল'লোঁ এনেদৰে। কেৰাহীটো গৰম হৈ গ'ল, ইয়াতে মই ৰিফাইণ্ড দি দিছোঁ। ৰিফাইণ্ডখিনি গৰম হৈ গ'ল, এতিয়া মই ইয়াতে এটা এটাকৈ দি দিছোঁ কেইটামান। গেছৰ ফ্লেমটো ল' কৰি থৈছোঁ। এইখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। ৰঙচুৱা হৈ গৈছে, এতিয়া মই এইখিনি নমাই লৈছোঁ। বাকীকেইটাও মই এনেদৰে বনাই ল'ম। এয়া আমাৰ আলু আৰু আটাৰ নাস্তা ৰেডি হৈ গ'ল। আপোনালোকেও এনেদৰে বনাই চাহৰ লগত খাব পাৰে। ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।